ক'বলৈ ভাষা নাই আৰু মই বিচাৰো তেখেতে য'তে আছে সুখত থাকক আৰু তেখেতৰ নথকাটো আমি অনুভৱ কৰো আৰু তেখেতে অকল গাৰো গান গোৱাই নহয় আমাৰ খ্ৰীষ্টান জনজাতিৰ কাৰণে গস্পেল গানো আমাৰ কাৰণে বহুত গাইছে সেই কথাবোৰ আমাৰ এতিয়াও মনত পৰে আৰু আমাৰ এভৰি চাৰ্চত আমাৰ গীৰ্জাত এইবোৰ গানো আমি শুনো সদায় আৰু তেখেতৰ নিচিনা আৰু দুনাই কোনো আহিব নোৱাৰে আৰু সৰ্ববিশ্বই কান্দি আছে তেখেতৰ কাৰণে চ' মই নিজকে বহুত ভাগ্যৱান বুলি ভাবো কি মই তেখেতৰ ওচৰত থিয় হৈ গাৰো গান পৰিবেশন কৰিব পাৰিছো সদায় আমাৰ মনত থাকিব আৰু মই এইটোৱে ক'ব বিচাৰো আমি জুবিন দাক জীয়াই ৰাখিবৰ কাৰণেও মই মেঘালয় চৰকাৰকো আহ্বান কৰিব বিচাৰিছো তোৰা যিহেতু জন্মগ্ৰহণ লৈছে তেখেত যাতে কিবা এটা স্মৃতিৰ কাৰণে মেঘালয় চৰকাৰেও কিবা এটা যেন কৰে তেখেতৰ নামত যিহেতু তেখেতৰ জন্মগ্ৰহণ তোৰাত হৈছে মই বিচাৰো মেঘালয় গভৰ্ণমেণ্টেও যাতে কিবা এটা সিদ্ধান্ত লয় তেখেতৰ কাৰণে তেখেতৰ জীয়াই ৰখাৰ কাৰণে আৰু মোৰ আৰু কি ক'ম তেখেত এজন এনেকুৱা মানুহ মানে ক'বলৈ ভাষা নাই আৰু তেখেতৰ এজন ডিভাইনলি ব্লেছড পাৰ্চন সকলো ভগৱানৰ আশীৰ্বাদ তেখেতৰ ওপৰত আছে আৰু জাতি ধৰ্ম সকলোকে একত্ৰিত কৰি কেনে থৈ গ'ল এইটো বস্তুটো দেখাই গৈছে তেখেতে কি অকল হিন্দু নহয় মুছলিম নহয় খ্ৰীষ্টিয়ান সকলোকে একত্ৰিত কৰি থৈ গৈছে সেইটো বহুত মানে ভাবিব নোৱাৰা কথা আজি আমাৰ অতিকে মৰমৰ আমাৰ হিয়াৰ আমঠু জুবিন দা নাই আমাৰ মাজত আৰু এইটো কথাটো সত্য তেখেতৰ নোখোৱাটো অনুভৱ কৰিছো আৰু আমাৰ অল আছাম গাৰো NGO ফৰমৰ তৰফৰ পৰা আৰু আমাৰ চামুগাৰী গাঁৱৰ সহযোগিতালৈ একেলগে আমি কেণ্ডেল মাৰ্চ এটা কৰিছো আৰু জুবিনদাৰ আত্মাৰ শান্তিৰ কাৰণে আমি এই প্ৰাৰ্থনা চাৰ্ভিচটো ৰাখিছো প্ৰেয়াৰ চাৰ্ভিচ আৰু যাতে জুবিনদাৰ ফেমিলিও ঈশ্বৰে আশীৰ্বাদ কৰে শান্তিত থাকে সেইটো কাৰণে আজি আমি এই প্ৰেয়াৰ প্ৰগ্ৰামটো অৰ্গেনাইজ কৰিছো গাৰো জনজাতি তৰফৰ পৰা আৰু সঁচাকৈ আমি গাৰোবাসী বহুত সৌভাগ্য তেনেকুৱা এজন মহান ব্যক্তি আমাৰ গাৰো পাহাৰত তোৰাত জন্মগ্ৰহণ লৈছে ইয়াতকে আৰু ডাঙৰ কথা হ'বই নোৱাৰে আমাৰ কাৰণে সৌভাগ্যৰ কথা আৰু তাৰোপৰি জুবিন গাৰ্গ আমাৰ কাৰণে কি কৰিছে গাৰো গান আমাৰ কালচাৰক সকলো দেশবাসীৰ আগত আগুৱাই নিয়াৰ কাৰণে গান গাইছে আৰু তেখেতৰ লগত গাবলৈ সৌভাগ্যটো মোৰ আছিলে আৰু মনত পৰে এইবোৰ কথা